পাটমুগা কাপোৰৰ নামত গ্ৰাহকক ৰাম ঠগন। পাটমুগা কাপোৰ ক্ৰয় কৰাৰ পূৰ্বে সাৱধান হওক, এশবাৰ ভাবক। আপুনি কিনিবলৈ ওলোৱা পাটমুগাৰ কাপোৰযোৰ নকল নে আচল? নকল পাটমুগা কাপোৰ বিক্ৰী কৰাক লৈ উত্তপ্ত পাটশালা। পাটৰ কাপোৰৰ নামত বিক্ৰী কৰিছে বানাৰসৰ নকল কাপোৰ। শুৱালকুছি তাঁতঘৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ বিৰুদ্ধে নকল পাটমুগা কাপোৰ বিক্ৰীৰ অভিযোগ। নকল পাটমুগা কাপোৰেৰে ভৰিছে ৰাজ্যৰ বজাৰ। একাংশ অসাধু ব্যৱসায়ীয়ে অসমৰ বস্ত্ৰ উদ্যোগলৈ আনিছে ভাবুকি। পুনৰ শুৱালকুছি কাপোৰৰ নামত ৰামঠগন গ্ৰাহকক শুৱালকুছি তাঁতঘৰৰ। শুৱালকুছি বুলি বহিৰাজ্যত নিৰ্মিত কাপোৰ বিক্ৰী কৰি বিপদত পৰিল শুৱালকুছি তাঁতঘৰৰ স্বত্বাধিকাৰী অজিত তালুকদাৰ। এনেদৰে বহিৰাজ্যত বনোৱা নকল কাপোৰকে শুৱালকুছিৰ শিপিনীয়ে হাতে বোৱা কাপোৰ বুলি দীৰ্ঘদিন ধৰি একাংশ ব্যৱসায়ীয়ে বিক্ৰী কৰি আহিছে। সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পাছতেই পাঠশালাৰ শুৱালকুছি তাঁতঘৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। শুৱালকুছিৰ বস্ত্ৰ উদ্যোগৰ সৈতে জড়িত থকা লোকে ঘেৰাও কৰে ব্যৱসায়িক প্ৰতিষ্ঠানটো। দুই নম্বৰী হৈ আছে, এজন গ্ৰাহককে তেওঁলোকে ঠগোৱা নাই। তেওঁলোকে বাহিৰত লগাইছে শুৱালকুছি তাঁতঘৰৰ বেনাৰ, কিন্তু তেওঁলোকে গ্ৰাহকক দিছে বেনাৰসী কাপোৰ, কিন্তু আমি সেইটো নিবিচাৰোঁ। আমি শুৱালকুছিত দেহাৰ ঘাম পানী কৰি আমি কাপোৰ ঘৰটো মাটিত পেলাই কাম কৰিছোঁ, পাট মুগাৰ কাম কৰিছোঁ, কৰ্ম কৰিছোঁ, ভাত খাইছোঁ। তেওঁলোকে কি কৰিছে, আমাৰ ভাত তেওঁলোকে কাঢ়ি খাইছে, সেইটো আমি হ'বলৈ নিদিওঁ। আৰু এই গ্ৰাহকক যেনেকৈ ফিৰকৈ ঠগাইছে তেওঁক সেই ক্ষতিপূৰণ তেওঁক দিব লাগিব। আৰু তেওঁলোকে বেনাৰ খুলিব লাগিব, শুৱালকুছিৰ বেনাৰ খুলি দিব লাগিব। তাৰ পৰা ঘটনাস্থলীত উপস্থিত হয় পাটশালা আৰক্ষীৰ লগতে শুৱালকুছি কাপোৰ ব্যৱসায়ী সন্থা। ব্যৱসায়িক প্ৰতিষ্ঠানটো সিল কৰাৰ দাবী গ্ৰাহকৰ লগতে ব্যৱসায়িক সন্থাৰ। এতিয়া শুনক প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰীৰ ভাষ্য। হয় হয়, তাৰমানে এইটো কথাটো কি, আমি বেনাৰসী কাপোৰ বেচোঁ, নেবেচা নহয়, শুৱালকুছিৰো বেচোঁ, কিন্তু যিযোৰ কাপোৰৰ কমপ্লেইন দিছে সেইটো কাপোৰৰ তাৰমানে বেনাৰসী শুৱালকুছি বা বেনাৰসী কাপোৰ বুলি মই হয়তো লিখি দিয়া নাই তাতে। শুৱালকুছিৰো মাল বেচোঁ, আমাৰ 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 যিখন হয় আমাৰ যিখন মানে এই ট্ৰেড লাইচেঞ্চ আমি এইটো জেড শুৱালকুছি তাঁতঘৰ এণ্ড হিউমেন নিড, মানুহৰ প্ৰয়োজনে আন বস্তু, যেনেকৈ আমি কচমেটিক বেচোঁ, কিবা বেচোঁ, সোণা বেচোঁ, কিবা বেচোঁ, এনেধৰণৰ আমি এইবিলাক। এতিয়া চাওকচোন, এইটো কেমেৰাটো দিয়ক। হয় মূল্যৰ ক্ষেত্ৰত আমি শুৱালকুছিৰ দাম লৈছোঁ বা হেৰি লৈছোঁ সেইটো মোৰ মনত নাই, নহয় প্ৰতাৰণা কৰা নহয়, কিয় নহয় জানে, আমি হয় না কৰিছে, কিন্তু সেইটো আমি চাব লাগিব। আমাৰ মনত নাথাকে না, যথেষ্ট ইফাল ইফাল হ'ব পাৰে কাপোৰ বিক্ৰী কৰোঁতে, গতিকে এইটো আমাৰ মনত নাথাকে। শুৱালকুছিৰ ৰাইজ আহিছে যে এনেকুৱা ধৰণৰ এটা মোৰ সন্মুখত যিটো ভয়াৱহ পৰিস্থিতি কৰিছে, মই যথেষ্ট ভীতি হৈছোঁ, মই শংকিত হৈছোঁ, সেইটো মই ক'ব নোৱাৰিম, সেইটো চাব লাগিব, চালে গম পোৱা যাব, চালে গম পাম। এতিয়া কোৱাটো পচিবল নহয়, হয় গোটেইখিনি মানুহৰ হেৰিটো মই ক'ব নোৱাৰিম, মই আপোনালোকক যেনে হিচাপে সুধিছে সেই হিচাপে মই ক'ব পাৰিম, গোটেই মানুহ ক'লে মই একো নুশুনিম। এতিয়া এনেদৰে বহিৰাজ্যত নিৰ্মাণ হোৱা ভেজাল কাপোৰেৰে ভৰি পৰিছে বজাৰ। একাংশ এনে ব্যৱসায়ীৰ বাবে নামি আহিছে অসমৰ বস্ত্ৰ উদ্যোগৰ লগতে থলুৱা শিপিনীসকললৈ ভাবুকি। এই ক্ষেত্ৰত হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয়। বজালীৰ পৰা ৰাজীৱ চৌধুৰীৰ ৰিপৰ্ট, টাইম 8।